কাৰণে স্পেচিয়েল ডিছো বনাম। আমি ইয়াত বাঁহৰ চুঙাত আমি ইয়াত মাংস দিম, চিকেন আৰু পৰ্ক তাত আমি খাম। চ' চাব আপোনালোকে আমি কেনেকৈ বনাওঁ আৰু কেনেকৈ খাওঁ। Your lipstick is mine, boy. Cause I have lost a little bit of faith. I got lost in the darkness. Now I count on you to set me straight. I will follow you anywhere, anywhere you go. I'll follow you. Follow you. I will follow you. বৰষুণ দিয়াৰ কাৰণে জেগা চিটিং কৰিবলগীয়া হৈছে। বেম্বৰ শ্বুটত বনোৱা পৰ্ক আৰু চিকেন আমি খাম এতিয়া। ভাবিছিলোঁ নদী কিনাৰত বহি খাম, বাট বৰষুণে আমাক লগ নিদিলে, তাৰ কাৰণে চাগে আমি জেগা চিটিং কৰিবলগীয়া হৈছিলে আৰু। ত' আমি এতিয়া যাওঁ ইয়াৰ পৰা বেলেগ এটা ঠাই য'ত বৰষুণ বতৰ নাই, তাতে বহি আমি এতিয়া আমাৰ বনোৱা সেই চিকেন আৰু পৰ্ক বেম্বৰ শ্বুট বনাওঁ।